নমস্কাৰ, পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। এতিয়া বাজিলে 10:30 হৈ গ'ল। মই ঘৰ সাৰি মচি মেলি আজৰি, এতিয়া ভাতকেইটা বনাওঁগৈ আৰু। সদায়তো ভাত বনায়ে থাকোঁগৈ, নিজলৈ মানে কেতিয়াবা সময়বোৰ নিমিলে, কেতিয়াবা ধুনীয়াকৈ গান এটা বহি পিনি আৰামছে শুনিবলৈ, সেইবোৰ কৰিবলৈ সময়ে নহয়গৈ। ভিডিঅ' বনাই থাকোঁতে গান চান শুনিবলৈ সময় নহয়গৈ সেইবোৰ কৰি থাকোঁতে। আজি সেইকাৰণে এই হেডফোন এডাল লগাই পিনি গান এটা শুনিলোঁ, আৰু গানটো শুনি পিনি লিপষ্টিকো অকণমান ল'লোঁ, কাজলো অকণমান ল'লোঁ, আৰু নিজকে আৰ চিখনৰ মুখৰ আগতে ৰৈ পিনি অকণমান আৰ চিখনৰ মুখৰ আগতে চালোঁ। ঘৰৰ কামৰ ব্যস্ততাৰ মাজত মানে আমি নিজৰ চেহেৰাৰ প্ৰতি একেবাৰে মানে খিয়ালে নিদিয়া হ'লোঁ আৰু। খাইছোঁ বৈছোঁ তেনেকৈ, অকণমান ধুনীয়া হ'বলৈও মানে পাহৰিয়ে গৈছোঁগৈ, দিনে দিনে দেখিবলৈ বেয়া হৈ গৈছোঁগৈ, ইমান বেয়া লাগিছে দেখিবলৈ। সেইকাৰণে আৰ্চিখনতে অকণমান লিপষ্টিক আৰু কাজল লৈ ল'লোঁ। এতিয়া ভাতকেইটাকে বনাওঁগৈ আৰু লাহে ধীৰে, চাই থাকিব আপোনালোকে। আজি চৰকাৰী চাউলকে ভাত বনাওঁ, কালি চৰকাৰী চাউল দিলে, তাৰপৰা চৰকাৰী চাউল এই এনেকুৱা নাৰিকল তেলৰ কাপ আপোনালোকৰ উভয় ঘৰত আছে নাই, আপোনালোকে এইটো কাপতে জোখে নে ক'বচোন কমেণ্ট কৰি পিনি। আজি চৰকাৰী এজনক লগাইছোঁ চব্জি কাটিবলৈ, বহাম নহয় এইফালে চব্জি কাটিবলৈ লগাইছোঁ। এনেই বহি বহি ভাত নিদিওঁ মই খাবলৈ, কাম চাম কৰি দিব লাগিব চব্জি কাটি। এনেই ভাত খাব লাগিব নি আপুনি, কাম কৰিব লাগিব ন, সিবোৰ কামটো কৰিব নোৱাৰে, চব্জি চব্জিকে কাটি মোক হেল্প কৰি দিব লাগিব। তো পাতি দিছোঁ কুকাৰতে, আজি বনাবলৈ লৈছোঁ কোমোৰা, অমিতা, আলু, কচু, তাৰপৰা এইফালে দাইল আৰু চয়াবিন। এনেকেই বনাওঁ আৰু চব্জিখন। কুকাৰত নাই দিয়া চব্জি, এনেকৈ দাইলকণ কেৰাহীতে বনাওঁ বুলি আজি ভাজি ভাজি। ভাত খাবলৈ লৈছোঁ আৰু দেই, এয়া মাছ সৰু, এয়া মোৱা মাছ, তাৰপৰা এয়া দালি ভাত আৰু। এনেকৈ ভাতকেইটা খাই লৈছোঁ, খাই পিনি আৰু দেৰিকৈ লগ পাম আপোনালোক। পকৰি আৰু চাহ, বৰষুণৰ বতৰত পকৰি আৰু চাহ খাই লওক মহাৰাজ, আপুনিও অকণমান পকৰি আৰু চাহে খাই লওক। এয়া গৰম গৰম পকৰি এতিয়া বাজিলে 4:15 বাজিলেগৈ,
12:30 পা বৰখন দি আছে আগবেলা বৰখন নাই এতিয়া বৰখনে বৰখন আৰু বৰখনৰ বতৰত আকৌ পকৰি হলে ভাল লাগে চাহ অকণমান খাবলৈ সেইকাৰণে বনাই আনিছোঁ পকৰি বেচন বুলিবলৈ নাই আকৌ দেই আটা দি পিনি পিঁয়াজ দি জলকীয়া দি পিনি পকৰি বনাই আনিছোঁ মোৰ এটা কিবা এটা মেনেজ কৰিছোঁ আৰু বৰষুণৰ বতৰত খাব পৰাকৈ এতিয়া চাহ অকণমান খাই লওঁ আমি মুঠতে জ্বলা অকণমান লাগে আৰু বৰষুণৰ বতৰত মইনে ফুৰিবলৈ যাওঁ অকণমান যাওঁ আৰু ফুৰিবলৈ ক'ৰবাত হা ছাতিটো লৈ যোৱা দেখি ভাবিছে ক'ত ফুৰিবলৈ যাওঁ ক'ত ফুৰিবলৈ যাম বাৰু ডাৱৰীয়া বতৰত বহুত বেয়া পায় মই যদি ক'ৰবাত ফুৰিবলৈ যাওঁ বুলি কয় সেই গোহাল এই হেৰিডোখৰত কাপোৰ কেইটামান আছে কাপোৰ মেলি থোৱা আছে সেইখিনি ভঁৰালমুখৰ আগত কাপোৰকেইটা ভৰাবলৈ যাওঁ গধূলি হ'বই হ'ল নহয় আকৌ বৰষুণ দি আছে সেইকাৰণে ছাতিটো লৈ লৈছোঁ নিৰিবিৰি জোনা কতে কিনো সপোন ৰছে কৈ দিম লাগে মাইকী মানুহৰ কাপোৰ যে লৈ যাওঁ ভিতৰলৈ মাইকী মানুহ বুলি ক'লে ইনেও চব মানুহে পাগল হয় ভূত পেটো পাগল হ'ব ইনে বেলেগ যোনজন মানুহ পাগল হয় মাইকী মানুহ দেখিলে বুলি ক'লে এই ভূত পেটো পাগল হ'ব যে সেইকাৰণে লৈ যাওঁ আৰু সেইখন ভূত পেট লগাই ল'বলৈ গাত মন নাই আৰু আজি কাপোৰ কানি পৰ্দা বিছনা চাদৰ সেইবোৰ ধুলোঁ ক'ত শুকাব আৰু এই পৰ্দাখনকে শুকোৱা নাই সেইকেইদিন ৰ'দ ৰ'দ গৰম গৰম বুলি একদম হুলস্থুল চবৰে মুখত ঐ গৰম কেনেকুৱা পাইছ গৰম কেনেকুৱা পাইছ ইমান অশান্তি থাকিবলৈ সেইকেইদিন আৰু এইকেইদিন বৰষুণ বৰষুণ কেনেকুৱা পাইছ কেনেকুৱা পাইছ মুঠতে ভাইয়া কিয় হ গেয়া একদম এই চোতালত চুচৰি আহিলে এফালে দেই চাৰিখন সেইবোৰে আৰু সেই ভিডিঅ' কৰি থাকিলে সেইবোৰ কামেই মোৰ হেৰি হয় আৰু জটি পৰে মানে চব বস্তু বেছি হ'লে বেয়া চব বস্তু লিমিটত হ'লে ভাল লাগে ৰ'দ বেছি হ'লেও ভাল নালাগে বৰষুণ বেছি হ'লেও ভাল নালাগে হে তেনেকৈ আৰু অধিকটো মানে বেয়া আৰু মানে সমিল মিলকৈ সমানত থাকিলে ভাল আৰু চবৰে কাৰণে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁগৈ আৰুনো কি ভিডিঅ' বনাম বৰষুণে বতৰা আকৌ গধূলিকৈ ভাত খাম আৰু শুম আৰু সিমানেই আৰু বেলেগ একো কামো নাই আপোনালোকক দেখুৱাবলৈ আপোনালোকে যদি ভিডিঅ'বোৰ ভাল পাইছে তেনেহ'লে চেনেলটো সদায় কোৱাৰ নিচিনাকৈ আজিও ক'ম চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিব দেই আৰু কমেণ্টো কৰি দিব এটা লাইকো কৰি দিব এটা তেতিয়া ভাল লাগিব মোৰ মনটো ভাল লাগিবলৈ আপোনালোকে এটা এটা ছাবস্ক্ৰাইব কৰি যাব আৰু মই ধুনীয়া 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 ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াই গৈ থাকিম আৰু ইমান যে চিঞৰি চিঞৰি কথাখিনি ক'ব পাৰিছোঁ কি কাৰণে একমাত্ৰ বৰষুণৰ কাৰণে বৰষুণটো দি থাকিলে এক প্ৰকাৰে ভালেই হয় কথাবোৰ ফ্ৰীকৈ ক'ব পাৰি নহ'লে আকৌ ইমান চিঞৰি চিঞৰি কথা ক'বও নোৱাৰি নহয় ওচৰ চুবুৰীয়াবোৰে শুনিব এই বুলিব কি চিঞৰি চিঞৰি কথা পাতি আছে বুলিব আৰু বাই বাই কাইলৈ লগ পাম দেই আপোনালোকক অন্য এটা নতুন দিনা বৰষুণৰ বতৰত কোনেও কাও মানুহ শুনে যে চিঞৰি চিঞৰি গান গাব চিঞৰি চিঞৰি কথা পাতিব চিঞৰি চিঞৰি হাঁহিব হা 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 বাই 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 বাই